নমস্কাৰ। ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি আৰু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে কাজিৰঙা অভয়াৰণ্যটো এতিয়া দ্বিতীয়টো বানৰ কবলত। কিছু পৰিমাণে কাজিৰঙাৰ বান কমিছে যদিও দুৰ্দশা কমা নাই উদ্যানখনৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পানী কমিছে যদিও কমা নাই দুৰ্দশা। আৰু উদ্যানখনৰ 70% অঞ্চল বৰ্তমানো পানীৰ তলত সোমাই পৰা পৰিলক্ষিত হৈছে আৰু 59টা বন শিবিৰ বৰ্তমান পানীৰ তলত আছে। ইফালে অগৰাতলি বনাঞ্চলৰ 10টাকৈ বন শিবিৰৰ বৰ্তমান পানীৰ তলত থকা পৰিলক্ষিত হৈছে। আৰু এইবাৰৰ বানত 74টা পহু, 3টা বনৰীয়া গাহৰি আৰু 7টা ভালুকৰ মৃত্যু হৈছে। 2টা দলহৰিণ আৰু 2টা কেটেলা পহুৰ মৃত্যু হোৱাৰ তথ্য আহি পৰিছে। আৰু ইফালে অগৰাতলিৰ নলনী বন শিবিৰ এলেকাত স্বাভাৱিকভাৱে মৃত্যু হৈছে এটা গঁড়ৰ। আৰু যান বাহনৰ খুনাত এই পৰ্যন্ত 14টাকৈ পহুৰ মৃত্যু হোৱাৰ তথ্য আহি পৰিছে। যি সময়ত কাজিৰঙাত বান পৰিস্থিতিৰ উদ্ভৱ হয় সেই সময়তে দেখিবলৈ পোৱা যায় 37নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ কাৰ্বি পাহাৰলৈ ঢাপলি মেলে বন্য জীৱ জন্তুৱে। আৰু বন্য জীৱ জন্তুৱে 37নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ কাৰ্বি পাহাৰলৈ ঢাপলি মেলাৰ সময়তেই যান বাহনৰ খুন্দাত নিহত হ'বলগীয়া হয় বহু বন্য জীৱ জন্তু। তেনে পৰিপ্ৰেক্ষিতত যান বাহনৰ খুন্দাত এই পৰ্যন্ত 14টাকৈ পহুৰ মৃত্যু হোৱাৰ তথ্য আহি পৰিছে 37নং ৰাষ্ট্ৰীয় ঘাইপথত। তেনে পৰিপ্ৰেক্ষিতত বন বিভাগ অথবা প্ৰশাসনে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰাও পৰিলক্ষিত হৈছে। টাইম কাৰ্ডৰ প্ৰৱৰ্তন কৰা হৈছে 49 কিলোমিটাৰকৈ ৰাস্তাত। তেনে পৰিপ্ৰেক্ষিততো কিন্তু যান বাহনৰ খুন্দাত এই পৰ্যন্ত 14টাকৈ পহুৰ প্ৰাণ যাবলগীয়া হৈছে। কঠোৰতকৈ কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ৰাজপথৰ ওপৰত হাই ৰিজলিউশ্যন CCTV কেমেৰা পৰ্যন্ত লগোৱা হৈছে আৰু যান বাহন আইন উলংঘা কৰা প্ৰতিগৰাকী লোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰা হৈছে। তেনে পৰিপ্ৰেক্ষিততো কিন্তু 14টাকৈ বনৰীয়া পহুৰ মৃত্যু হোৱাৰ ঘটনাই আচম্বিত কৰি তুলিছে প্ৰকৃতিপ্ৰেমীসকলক। অগৰাতৰি বনাঞ্চলৰ 10টাকৈ বন শিবিৰ বৰ্তমানো পানীৰ তলত সোমাই পৰা পৰিলক্ষিত হৈছে আৰু এইবাৰৰ বানত 74টা পহু, 3টা বনৰীয়া গাহৰি আৰু 7টা ভালুকৰ মৃত্যু হোৱাৰ বাতৰিয়ে এতিয়া শোকাকুল কৰি তুলিছে প্ৰকৃতিপ্ৰেমীসকলক। 2টাকৈ দল হৰিণ, 2টা কেটেলা পহুৰ মৃত্যুৰ তথ্যও আহি পৰিছে কাজিৰঙা অভয়াৰণ্যৰ পৰা। বৰ্তমান বানপানী লাহে লাহে কমিছে, তথাপিও এতিয়া আমাৰ 36টা কেম্পৰ 10টা কেম্পৰ তলত এতিয়াও আমাৰ পানী আছে। আমাৰ এতিয়ালৈকে পোৱা ৰিপৰ্ট মতে, আমাৰ অগৰাতলি ৰেঞ্জৰ কথা কৈছোঁ মই, অগৰাতলি ৰেঞ্জৰ ৰিপৰ্ট মতে আপোনাৰ আউট অফ 132 টোটেল 132 হ'ল আমাৰ ৰেস্কিউ কৰা টোটেল এনিমেল হ'ল কাজিৰঙা নেশ্যনেল পাৰ্কৰ। তাৰ ভিতৰত আমাৰ অগৰাতলিত এতিয়ালৈকে 8টা আমি এতিয়ালৈকে হক ডিয়েৰ আমি ৰেস্কিউ কৰিছোঁ আৰু এটা ৰিচেণ্টলি গঁড়ৰ পোৱালি এটা আমি অলপ দিনৰ আগতে ৰেস্কিউ কৰিছোঁ। ডেড মৰ্টেলিটিটো হৈছে, মৰ্টেলিটি ডেফিনেটলি বানপানীৰ সময়ত মৰ্টেলিটিটো হয়েই। আৰু এতিয়ালৈকে পোৱা ৰিপৰ্ট মতে মৰ্টেলিটি আমাৰ মেইনলি হক ডিয়েৰৰ মৰ্টেলিটি হৈছে। আমি এতিয়া অগ্ৰতলি ৰেঞ্জত 7টা এতিয়ালৈকে মৰ্টেলিটি হেৰি পাইছোঁ। ইয়াৰ ভিতৰত এটা গঁড় আছে আমাৰ, এইটো তিনিবিল বুলি কয়, তিনিবিল লাহৰি দুবিৰ ওচৰত এটা মৃত গঁড় খৰ্গসহ আমি উদ্ধাৰ কৰিছোঁ, কালি আমি উদ্ধাৰ কৰিছোঁ।